Hey guys, good morning. Sorry, যোৱাকালি অলপমান ইমোশনেল হৈ গৈছিলোঁ ঘৰত। ছোৱালী মানুহৰ জীৱন হেনকাই সবে জানোকে তথাপিও মানে নিজকে অলপমান কি কৰিব লাগিব। তো যা হওক, গুড মৰ্নিং। দিনক যাতে সবৰে ভালে ভালে যায়। আৰু আজি দিনক কি কৰোঁ কি নকৰোঁ আপোনালোকক তাকে দেখাই থাকিম। চাই থাকিবি হেকৰ লাগি। আৰু এলা বাজিল 9টা। তো মই ভাত বনাব যাওঁ। ৰাতিপুৱা 7টা খালোঁ। অলপমান মই ৰীল চব বনালোঁ। আপোনালোকে ফ'ল' কৰিব হা, তলত আছে ইনষ্টাগ্ৰাম আইডি। তাতে এজন ভাইটি আহিছিল আমাৰ ঘৰত। তাই কৈছে কি মোৰ বোলে ইউটিউবৰ ভিডিঅ' চাই বহুতে হাঁহে। তো মই বোলে কথাগিলাখন মিলাই মিলাই ক'বা নাজানো। এনেকৈ ইউটিউবত মোক কাহয়ক কমেণ্ট কৰা নাই সেনেকৈ আজিৰ লাগি। কিন্তু মানে এনেই আৰু কিজানি মুখে মুখে কয় আমাৰ ওচৰ পাজৰৰ মানুহখিনিয়ে বোলে তাই এনেকৈ এনেকৈ ভিডিঅ' বনায়, না অসমীয়া হয় না ৰাজবংশী হয়। আৰে মই আপোনালোকক তুমি তুমি বুলি ক'লে আছে, আপোনালোকে ভাল পাব। যাৰ ফলত মই তুমি তুমি নকয়। আমি ৰাজবংশীত ধৰ তই মই সেইগিলাখনে চলে, কিন্তু অলপমান যিমান হ'লেও এটা সন্মানৰো কথা আছে। সেইকাৰণে যাৰ ফলত আপোনালোকক মই আপোনালোক বা তেনেকৈ কওঁ। আৰু সেইগিলাখনকে মানে মানুহে ভাবে এই এটা দুটা কিবা মাজে মাজে লিখিত কয় আৰু এটা দুটা কিবা ৰাজবংশী কয়। আৰু মোৰ ভ্লগগিলা এনেকাই ডেইলি ভ্লগ আপোনালোকে এনেকাই পাব। আৰু মাজে মাজে মই ফাটা হিন্দী মাৰোঁ, যাৰ ফলত আপোনালোকক মই অলপমান এণ্টাৰটেইন কৰিব খোজোঁ। কিন্তু সিহঁতে কিজানি কিছুমানৰ কাৰণে ভাল নালাগে, কিজানি অলপমান চেঞ্জেছ আনিব লাগিব মোৰ ভিডিঅ'ত। মই ভাবি আছোঁ, আৰু ভাবি আছোঁ অসমীয়াই কওঁ নেকি, নহ'লে ফাটা হিন্দীৰে ভ্লগ বনাম একদম গোটেই হেৰি হেংকা ভিডিঅ' ক্লিপকেইটিতে হিন্দীকে মাৰিম নে কি মাৰিম আপোনালোকে জনাব হা। চাপে লৈছোঁ, ধন্যবাদ। হা হা, মোক সমালোচনা কৰিছা। আৰু মই ইম্প্ৰুভ কৰিম মোৰ ভিডিঅ'গিলাখনত, ইম্প্ৰুভ কৰিম বহুত। তো এইগিলাখন মই চেলেঞ্জ হিচাপে লৈছোঁ। কমেণ্ট কৰিলে হয় তলত মই বেছি ভাল পালোঁ হয়, হেলা মই বেছি মানে উৎসাহিত হ'লোঁ হয়। কিন্তু মানুহৰ মাজত সেনেকৈ হাঁহি হাঁহি গল্প কৰাৰতো কোনো কথা নাই। এইগিলাখন মই আজি ডাঠি কৈছোঁ। আপোনালোকে যিসকলে মোক হাঁহিছে তেওঁলোক আপোনালোকৰ 1%ও দম নাই যে আপোনালোকে কেমেৰাৰ সন্মুখত এনেকৈ ভিডিঅ' বনাব। চেলেঞ্জ দিছোঁ, যিসকলে মোক হাঁহিছা এটা ভিডিঅ' বনাই মোক পঠাই দিবি তাক। আৰু তো গম পাওঁ আপোনালোকে মোৰ ভিডিঅ' চাই তথাপিও মানে সেনেকৈ যি টি মানে সমালোচনা কৰি আপোনালোকে ভাল পায়। আৰু মানুহখিনিয়ে যদি মোক সেনেকৈ হেৰি ইনডাইৰেক্টলি যদি সেনেকৈ সমালোচনা কৰা বেয়া লাগে, কমেণ্টত কবি তলত যি ক'ব লগা আছে বোলে মোৰ ভিডিঅ'গিলাখন কিবা কিছুমান অসমীয়া হয়, অলপমান ৰাজবংশী হয়। আৰু মই মোৰ নিজৰ ৰাজবংশী ভাষা যিগো মোৰ মাতৃভাষা বুলি ক'ম, জন্মতে পোৱা যিগো ভাষা সেইগতত মই ভিডিঅ' বনাইছোঁ। আপোনালোকে গোটেই মাহো মোৰ অলপমান গৰম হৈ আছিল, যিগো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আৰু মোৰ এটা হাঁহিও উঠিল, কাৰণ বাদ দে আৰু যি কোৱা কৈ থাক, মোৰ ভাগৰ ভিডিঅ' বনাই যাম আপোনালোকৰ কাৰণে যিসকলে মোক ভাল পায়। আৰু দিলোঁ এটা ভিডিঅ' আপলোড, অলপমান টেনশ্যন গো মৰি থাকিল। আৰু এইফালে দালি উঠাই দিছোঁ, এইফালে গাছ আলু আৰু মাছ বনাম। মাছ অলপমান হিট কৰি লওঁ, এইফালে দালি চম্ভাৰ দিওঁ, এইফালে ৰেডি কৰি আছোঁ মাছ ভজা তেলখিনিতে। এইখিনি পাঁচফোৰণ অলপমান দিলোঁ, তাৰপিছত ভাজা হৈ গ'ল। এবাৰ এই কাঁচা আলুখিনি দিম, কাঁচা
শুই আছো চাউল ভাতখিনিও দিওঁ এবাৰ উঠাই হৈ থাকক এফালে শাক গোটৰ কি হ'ব নমক দিম ইয়াতে প্ৰয়োজন অনুসৰি হালধি দিম আধা আধি ভজা হৈ গ'ল এবাৰ ইয়াতে দিম নহৰু আৰু আদা খুন্দি লোৱা চাটনি বনাম চাটনি নগা ধনিয়া কৰদৈ বুট সৰু জলকীয়া ঘৰৰে সন্ধিয়া হ'ল চাকি চাকি নহয় লাইট অফিচৰ লাইটগ জ্বলাই থৈ আহোঁ দিছ ইজ আৱাৰ দমকলৰ পাহাৰ কৃষ্ণ এইবাৰ বোলে এইকেইটি মই মোৰ উন্নাখানতে টপ উপায় নাই আৰু সেই আগৰ দিনৰ যে বুঢ়ী মানুহবিলাকখন যে নিছিল সেনেকুৱা হ'ল আৰু কথা ঘৰ মুনুকিয়ে দিম দে ভাল দেখো না আগৰ দিনৰ বুঢ়ীগিলা নিচিনা দেখো না What happened, guys? What happened? What did you tell me? This? Can you call this, guys? Hello, Fina? Hello, Fina. I'm here again. ইয়ে মুনুকো দেনা কুৰকুৰে ওৰ হেৰি কমলা কাকে দোকান মে পলিথিন নেহি হে তো মেনে ইয়ে টপলা এছে মেৰে উৰনা মে বানকে আয়া অ মুনু বাই বাই টাটা ওৰ পেৰনা হাত মে গিয়া হে মুৰো হে হানি হে হানি ওৰ ইধৰ হে বেচন চলো ফিৰ বাই বাই টাটা বাই হেৰি ঘৰত গিছে এনে गाइस बचाओ मुझे ये लड़की मुझे मार रही है क्योंकि मैंने बोली कि मैं बहुत अच्छी हूँ नहीं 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 ये प्याज कटने के वजह से मैं रोई और आज बनने वाला है हमारे घर में क्या पाखोर में
हमारे पाखर में क्या बनने वाला है? क्या ना? ये लड़की बहुत बुरी है, वो ही थोड़ी देर पहले मैं बोल रही थी। बहुत बुरी है। বানাবা তো ওলাইছোঁ বিৰিয়ানি, কিন্তু বিৰিয়ানি মছলাহি নেহিহে। আৰু অলপ আগতে দাদাই ফোন কৰিছিল, দোকানীগতে ক'ব লাগছে, দে কি কি মছলা আছে দেখ। দোকানীগতে ক'ব লাগছে চব্জিও দিবা বাৰা। কি চব্জি দিম কত? বান্ধাকবি ফুলকবি, তাৰপাছত বিৰিয়ানি হৈ থাকিব না আৰু। বিৰিয়ানি অফ আসাম, ফেমাছ বিৰিয়ানি, আসামিজ বিৰিয়ানি। চিকেন বিরিয়ানি ইয়ে বান রহা হ্যাঁ। চিকেন অলমোস্ট হো গেয়া, ওর ইধর হাইস বাসমতি রাইস 80% কুক। না হি আমারে পাস হ্যাঁ বিরিয়ানি মশালা, তো এসে হি আজ জুগার করকে খা রই হুম। পেরোটা কো খিলাম গিয়া ওর দিবা হ'ল আৰু। আৰু মোৰ ভিডিঅ'ত এইখিনিতে খতম কৰক। যদি মোৰ ভিডিঅ' চাই ভাল লাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কি কি কৰিব লগা আছে চব কৰি দিবি।